হয় বাল্য বিবাহৰ বিৰুদ্ধে পুনৰ চলিব অসমত অভিযান নৱেম্বৰ মাহৰ পৰা আৰম্ভ হ'ব এই অভিযান ডি জি পিক ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে তালিকা প্ৰস্তুত কৰিবলৈ নিৰ্দেশ দিছে আৰু এই মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছত কি প্ৰতিক্ৰিয়া ব্যক্ত কৰে গোৱালপাৰাৰ পূব সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক এ কে ৰচিত আলম ডাঙৰীয়া তেখেত মূল্যগত তেখেতৰ পোনে পোনে কথা পাতিব বিচাৰিম কি প্ৰতিক্ৰিয়া বাল্য বিবাহ বন্ধটোতো নতুন কথা নহয় আমি চবেই তেওঁক চাপৰ্ট কৰিছোঁ এইটোলৈ আৰু নতুনকৈ লাগিব লগা কি হ'ল আমাৰ এটা সন্দেহ তেওঁ নিশ্চয় আকৌ ডাঙৰ এটা নিজৰ ব্যৱসায় আৰম্ভ কৰিছে যাতে মানুহখিনি সিফালে ইণ্টাৰেষ্ট নেদে সিফালে যাতে মনোযোগ নেদে গোটেই অসমবাসীক মাইণ্ডটো ডাইভাৰ্ট কৰাৰ কাৰণে এটা বস্তু আকৌ ঘূৰাই পেকাই সেইটো কৰি আছে মানে আমি দেখি আছোঁ প্ৰথমৰ পৰাই উন্নতিৰ নামত একো নাই ডেভেলপমেণ্টৰ নামত একো নাই অসমৰ শান্তিৰ নামত একো নাই অসমীয়াক খিলঞ্জীয়া বুলি যিটো কয় তেওঁলোক হা তেওঁলোকক দেখোন কিবা কি কৰি দিম বুলি ক'ল একো নাই এতিয়া মোৰ এটা সন্দেহ আপোনালোকে যিটো মোক প্ৰশ্ন কৰিছে মোৰ সন্দেহ সেইখিনি সময়ত নিশ্চয় তেওঁৰ এটা ডাঙৰ ব্যৱসায় আৰম্ভ হ'ব ক'ত বা সেইকাৰণে মানুহক মাইণ্ড ডাইভাৰ্ট কৰাৰ কাৰণে এই বাল্য বিহাৰ ইছ্যুটো লৈ আহিছে বাল্য বিবাহ আমি সকলোৱে তেওঁক সমৰ্থন কৰিছোঁ বন্ধ কৰক আমি কি কৰিব লাগে আমাকো কওক আমিও তেওঁৰ লগত আছোঁ এইটো নতুনকৈ আৰু পাব্লিচিটি হুলস্থুল কৰিব লাগে একো নাই সেইটো এটা সন্দেহ ডাঙৰ আৰু এটা ব্যৱসায় তেওঁ নিশ্চয় আৰম্ভ কৰিব অসমত নহ'লে ইণ্ডিয়াৰ অসমৰ বাহিৰত ইণ্ডিয়াৰ ক'ত বা নল ইণ্ডিয়াৰ বাহিৰত যাতে মানুহে সিফালে নজৰটো নেদে চকুটো নেদে সেইকাৰণে কি যেন এনেকুৱা এটা আকৌ পুৰণা কেচেত বজাই আছে নেকি মোৰ এটা ডাউট অ' তেওঁ নৱেম্বৰৰ পৰা তেওঁ কেতিয়াৰ পৰা আৰম্ভ কৰিছে তেওঁ কেতিয়াৰ পৰা আৰম্ভ কৰিছে বাহিৰৰ পৰা পুলিচ বিষয়া আনি অসমীয়া যেনেকুৱাকৈ ডিৰেক্ট ইনডাইৰেক্ট হয় নহয় হত্যা কৰি আছে তেওঁৰ এইটো নতুন কথা নহয় নহয় তেওঁৰ কাৰণে এইবিলাক একো নতুন নহয় নিশ্চয় সন্দেহ সেইখিনি সময়ত ডাঙৰ ব্যৱসায়টো আৰম্ভ কৰিব এয়া আছিল গোৱালপাৰা পূব সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক এ কে ৰচিত আলম ডাঙৰীয়া আৰু যি বাল্য বিবাহৰ বিৰুদ্ধে যি অভিযান চলা চলাব বুলি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে যি নিৰ্দেশ দিছে যি ডি জি পি তালিকা প্ৰস্তুত কৰাৰ যি নিৰ্দেশ দিছে তাৰ প্ৰতিক্ৰিয়া জনাইছে গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক এ কে ৰচিদ আলম ডাঙৰীয়া হয়